কিবা কথা পাতিছে, টেনশনেই হৈছে। টেনশন ল'বলগীয়া একো নাই, ডেট ছেট লৈ ফাইনেল কৰিব যেন পাইছোঁ। আপোনালোকৰ ঘৰখনৰ লগত আমাৰ ষ্টেণ্ডাৰ্ড একোৱেই নিমিলে, গতিকে মই নিবিচাৰোঁ মোৰ ছোৱালীজনী এইখন ঘৰৰ বোৱাৰী হওক। মায়ে মোক যোৱা বুলি কিয় ক'লে? তেওঁ এই বিয়াখন হোৱাটো বিচৰা নাই। বিচৰা নাই? মায়ে তেনেকৈ ক'ব নোৱাৰে, তুমিয়ে কিবা কৰিছা। তুমি মোক আৰু লাজ দিবা নে ইয়াৰ পৰা যাবা? মোৰ ফাইনেল ডিচিশ্যন, তুমি ছায়াক বিয়া পাতিব নোৱাৰা। মই ভবাৰ দৰে সকলো হ'ব লাগিব, চব মই ভবাৰ দৰেই হ'ব লাগিব। আজি আপোনালোক দুয়োজনৰ চেহেৰা দুটা সেমেকা সেমেকা দেখিছো। কালি কইনাঘৰীয়াই কিবা ক'লে নেকি? তেনেকুৱা একো নাই, আচলতে বিয়াখন কেঞ্চেল কৰিব লাগিব। মা, মই অলপ ওলাই যাওঁ। ক'ত যোৱা? মানে কিবা কাম এটা আছে। তুমি ক'ত যোৱা মই জানো জিৎ, তাইক ভালকৈ বুজাই দিবা, তাই যাতে কথাবোৰ মনত লৈ নাথাকে, ভৱিষ্যতৰ কথা চিন্তা কৰিবলৈ দিবা। কালি মোৰ মনটো বেয়া আছিলে, সেইকাৰণেহে তোমাৰ কল ৰিচিভ কৰা নাই। বুজি পাইছোঁ, হঠাৎ কি যে হৈছে। একো নহয়, তুমিয়ে মই ঠিকে আছোঁ নহয়। তথাপিও তোমাৰ দেউতা, মোৰ মা, তেখেতসকলৰ অনুমতি নোহোৱাকৈ কেনেকৈ হ'ব কোৱাচোন। মই চব ঠিক কৰি আছোঁ, তুমি মোক ভাল পোৱা নে? এইটো সময়ত এইটো প্ৰশ্ন আহিবলগীয়া নাই, তুমিও জানা মই তোমাক বিচাৰোঁ। কিন্তু মোৰ মাৰ এগেইনষ্টত মই একো কৰিব নোৱাৰিম। আহা, এগেইনষ্ট যাবলৈনো তোমাক কোনে কৈছে? পাপাইহে খেলিমেলিটো লগাই আছে, মই চব গম পাইছোঁ। মই যদি পাপাৰ প্ৰপাৰ্টি এৰি তোমাৰ ওচৰলৈ একেবাৰে গুচি আহোঁ, তুমি মোক একচেপ্ট কৰিবানে? কিন্তু মোৰ মায়ে এখন বিয়া পাতিব খোজে। ৰভাৰ তলিত তুমি কইনা হাজাৰে থাকিবা, মই দৰা হাজাৰে আহি তোমাক সম্পূৰ্ণ পাৰম্পৰিক ৰীতি নিয়মেৰে বিয়া কৰাই লৈ যাম, য'ত পৰিয়ালৰ মানুহ থাকিব, মিতিৰ কুটুম থাকিব, বন্ধু বান্ধৱ সকলো থাকিব। ময়ো সেইটোৱেই বিচাৰিছিলোঁ, কিন্তু প্ৰব্লেমটো হৈছে পাপা। নালাগে তেনেকুৱা পাপা, যিয়ে নিজৰ যিয়ে কৰে মনটো বুজি নাপায়। কিন্তু তুমি চিয়'ৰ থাকা যে তোমাৰ মায়ে তোমাৰ পৰা একো লুকুৱা নাই, যি কৰিছে পাপাই চব কৰিছে। মই যদি এতিয়া তেখেতক বেছিকৈ কুৱেশ্যন কৰোঁ বা অপ'জ কৰোঁ, তেওঁ বেলেগ প্ৰব্লেম ক্ৰিয়েট কৰিব আৰু আমাৰ কাৰণে তেতিয়া বেছি বেয়া হ'ব। কিন্তু তোমাৰ দেউতাই মোক কিয় ৰিজেক্ট কৰিছে? পাপাৰ মাইণ্ডত আৰ্টিফিচিয়েল ষ্টেটাছৰ পোক সোমাই আছে, ময়ো শিক্ষা দি আছোঁ। শুনা, তোমাৰ মাক মই লগ পাব খোজোঁ, মোৰ তেখেতৰ লগত পাতিবলগীয়া বহুত কথা আছে। তুমি তাইক লগ কৰিব নালাগে মা, যদি দেউতাকে চুৰি কয়
তেতিয়া বেলেগ কথা। ছায়াই নিশ্চয় এতিয়া পাপাকৰ লগত পাগলামি কৰিব। এই সময়খিনিত গেম খেলাৰ মজাই বেলেগ। মই কিন্তু সঁচাকৈ সুইচাইড কৰি দিম। কি? তাই মোক কিয় লগ কৰিব বিচাৰিছে? নাই নাই, নালাগে। প্লিজ মা, এবাৰ মোৰ বাবে। তুমি কিয় একেটা কথাতে লাগি আছা জিত? তাইক পাহৰি যোৱা। পাহৰি যাম মা, কিন্তু তাইনো কি কয় এবাৰতো শুনি লোৱা। চোৱা, সেইদিনা ছায়াৰ দেউতাক আমাৰ ঘৰলৈ আহোঁতে তেখেতক মই বহুত ভাল ব্যৱহাৰ কৰিছিলোঁ, কিন্তু তেখেত ঘৰখনত সোমোৱাৰ পৰাই কিবা এটা যেন অশান্তি পাইছে, অসুখীৰ দৰে আছিল। আৰু তেতিয়াই মই গম পাইছিলোঁ এইখন ঘৰলৈ ছায়াক বিয়া দিবলৈ তেখেতৰ অকণো মন নাই। তেখেতে মোক কি কৈছিল জানা? আপোনালোকৰ ঘৰখনৰ লগত আমাৰ ষ্টেণ্ডাৰ্ড একোৱেই নিমিলে, গতিকে মই নিবিচাৰোঁ মোৰ ছোৱালীজনী এইখন ঘৰৰ বোৱাৰী হওক। আপোনালোকৰ বিজনেছত যদি কেতিয়াবা কিবা ফাইনেন্সিয়েল হেল্প লাগে ক'ব, কিন্তু আপোনাৰ ল'ৰালৈ মোৰ ছোৱালীৰ বিয়াৰ সপোন কেতিয়াও নেদেখিব। মই বিচাৰোঁ আপুনি সিহঁতক ক'ব যে আপোনাৰহে বিয়াখনত সন্মতি নাই। মই মোৰ ছোৱালীৰ আগত সৰু হ'ব নোখোজোঁ। এতিয়া তুমি কোৱা, মোৰ কি আত্মসন্মান নাই? তেখেততকৈ মই সৰু মানুহ হ'লোঁ বুলিয়েই মোক এনেকৈ হাঁহিলে? তোমালোক দুজনৰ মুখলৈ চাই মই একো উত্তৰ নিদিলোঁ। চোৱা জিত, মোক অকল এজনী বোৱাৰীয়েই নহয়, এখন ঘৰো লাগে। বিপদে আপদে মাত দিব পৰা এখন মিতিৰৰ ঘৰ, তাইক মই কষ্ট দিব বিচৰা নাই। তুমি জানো দিবিচাৰা তাইৰ ভৱিষ্যতটো উজ্জ্বল হওক। কাইলৈ যদি এইখন ঘৰলৈ বিয়া হৈ অহাৰ পাছত তাইৰ দেউতাকে এইখন ঘৰত আহি ভৰি নিদিয়েহি, তাইৰ মনটো কেনেকুৱা লাগিব? গোটেই জীৱনটো তাই অশান্তিত পাৰ কৰিব নালাগিবনে? তুমি ঠিক কৈছা মা, ভালপোৱাত অন্ধ হৈ ডিচিশ্যন ল'লে নহ'ব। সকলো চাব লাগিব। স্বাজিত, ছায়াৰ দেউতাকে তোমাক যদি এতিয়াও মানি লয় মোৰ অকণো আপত্তি নাই। তাই যেনেকৈ দেউতাকৰ অতি মৰমৰ, তুমিও মোৰ তেনেকৈ বৰ মৰমৰ জিত। মই কাৰো ওচৰতে তোমাক সৰু হ'বলৈ দিব নোৱাৰো। তুমি তাইক লগ কৰিব নালাগে মা, যদি দেউতাকে চুৰি কয় তেতিয়া বেলেগ কথা। মিষ্টাৰ অখিল মহন্তক মই লগ কৰি একচুৱেলি থেংকছে ক'ব লাগে। জিত আৰু ছায়াৰ বিয়া কেঞ্চেল। ছায়াই নিশ্চয় এতিয়া পাপাকৰ লগত পাগলামি কৰিব। এই সময়খিনিত গেম খেলাৰ মজাই বেলেগ। অপনেণ্ট যেতিয়া এগ্ৰেছিভ হৈ থাকে তেতিয়া ছাল দিবলৈ ভাল লাগে। জিকাৰ ৰাস্তাটো ক্লিন হৈ যায় আৰু ময়ো কুল্লি ধৈৰ্যৰে আগবাঢ়িব লাগে। তোমাক বিশ্বাস কৰাটোৱে মোৰ মূৰ্খামি আছিল। তুমি গঢ়িবলৈ নহয় ভাঙিবলৈ গৈছিলা। সেই মানুহজনীক কিয় মিছাতে বদনাম কৰিলা? দেউতাক হিচাপে তুমি মোৰ মানসিক অৱস্থাৰ কথাও বুজি পাব লাগে।
তুমি যিয়েই নকৰা মই থকালৈকে সেই ল'ৰাটো আৰু সেই ঘৰখনক কেতিয়াও মানি নলওঁ। মই কিন্তু সঁচাকৈ ছুইচাইড কৰি দিম। কি? তুমি ছুইচাইড কৰিবা? ছুইচাইড কৰিবলৈকেতো তোমাক ইমান মৰম কৰি ডাঙৰ দীঘল কৰিছিলোঁ। কৰা, কি হ'ব? হঠাৎ নাইকিয়া হৈ যাবা? গোটেই জীৱন মই অশান্তিত কটাম? আৰু এদিন হয়তো তোমাৰ কথা ভাবি ভাবি মই মৰিও যাম। কিন্তু এটা কথা মনত ৰাখিবা, তুমি যদি ছুইচাইড কৰা, জিত আৰু তাৰ মাকক মই কেতিয়াও শান্তিত থাকিবলৈ নিদিওঁ। গোটেই জীৱন ৰঙা ঘৰৰ ভাত খাবলৈ বাধ্য কৰাম। তুমিতো মৰি যাবা, কিন্তু সিহঁতক ইমান শাস্তি দিম যে তুমি মৰিও শান্তি নাপাবা। সেইটোৱেইতো বিচাৰা তুমি? বিচাৰা সেয়া? পাপা, তুমি মোক বহুত ভাল পোৱা। নেপাওঁ, সেইকাৰণে পাগলৰ দৰে তোমাৰ কথা চিন্তা কৰোঁ। তুমি তুমি কষ্ট নোপোৱাৰ কথা ভাবোঁ। যি বিচাৰা তাকে দিবলৈ ট্ৰাই কৰোঁ। ফূৰ্তিত থকাটো বিচাৰোঁ, হাঁহি হাঁহি জীয়াই থকাটো বিচাৰোঁ। হাজাৰ হ'লেও দেউ থাক যে। বহুত ৰাতি হ'ল, মই গৈ থাকোঁ। কিবা এটা খাই ল'বা। তোমাৰ হেঁপাহত যিখিনি মানুহ জীয়াই আছে, কিবা এটা কৰাৰ আগতে এবাৰ সিহঁতৰ কথাও ভাবিবা। তোমাৰ এটা ভুল সিদ্ধান্তই সকলো ধ্বংস কৰি পেলাব পাৰে। অঁ মাজনী, হাওঁ দিয়া। কথাবোৰ মই ভবাৰ নিচিনা কিয় হোৱা নাই? কি কৰোঁ এতিয়া? মই কাকো হেৰুৱাব নোৱাৰো। কি কৰোঁ? কি কৰোঁ? কি কৰোঁ? তুমি মোৰ লগত আছাতো নে তুমি মোক এৰিব খুজিছা?
কোৱাজিত শুনাচোন, মায়ে তোমাক লগ কৰিব বিচৰা নাই। কিন্তু কিয়? মইতো একো ভুল কৰা নাই, মইতো তেওঁক একো বেয়াকৈও কোৱা নাই। মই বুজি পাইছোঁ, কিন্তু কিবা কথাত মা অলপমান অপমানিত অনুভৱ কৰিছে, সেয়েহে তোমাক লগ কৰিব বিচৰা নাই। মই গম পাইছোঁ জিত, মোৰ নিজৰে কিবা কিবি লাগি আছে। মই মাক চৰি ক'ব খোজোঁ। তুমি মোৰ লগত আছা ন? আৰু অলপ দিন ৰোৱা, পৰিস্থিতিবোৰ ঠাণ্ডা হ'ব দিয়া। দেউতাৰো মন গলিব নহয় লাহে লাহে। তুমি মোৰ লগত আছাতো নে তুমি মোক এৰিব খুজিছা? ডাইৰেক্ট কোৱা। এৰা এৰি কথা নক'বাচোন, মই আছোঁতো তোমাৰ লগত, কিন্তু কিন্তু মই মাকো সমানে ভাল পাওঁ। হেল্ল' হেল্ল' ছায়া, শুনি আছানে?